ভিডিওটো চাই আপোনালোকে ভাবিছে চাগৈ আজি মই ভিডিঅ'ত কিয় ট্ৰেইন দেখাই আছোঁ। আৰু ট্ৰেইনখন আহোঁতেই আমি আহি পালোহি ষ্টেচন, গতিকে আপোনালোকক ট্ৰেইনখনৰ ভিডিঅ'টো অকণমান দেখালোঁ। আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আহিছোঁ আমি চাবুৱাৰ ৰেলৱে ষ্টেচনলৈ। আৰু ষ্টেচনলৈ অহাৰ কাৰণটো কি আপোনালোকে গম পাইছে, আৰু আমি এফালৈ ফুৰিবলৈ যাবলৈ ওলাইছোঁ। গতিকে আমি দুদিনমান আগতীয়াকৈ আহিছোঁ টিকেটটো বুকিং কৰিবৰ কাৰণে, নহ'লে যিহেতু অলপমান প্ৰব্লেম হৈ যায়, ভাল ছিটখিনিও মানে পাবলৈ দিগদাৰ হয়। গতিকে দুদিনমান আগত আহিছোঁ। এতিয়া মোক দিছে দুখন ফৰ্ম, মই ধুনীয়াকৈ ফিল আপ কৰি লওঁ আৰু এই দুখন ফৰ্ম ফিল আপ কৰিম। ক'ৰ পৰা ক'লৈ যাওঁ এইখিনি কথা আপোনালোকক ক'ম, চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। মোৰ এয়া দুখন ফৰ্ম ফিল আপ কৰি হৈ গ'ল, যিহেতু আমি প্ৰায় 7 জনমানেই যাম, গতিকে ফৰ্ম চৰ্ম ফিল আপ কৰি ৰেডি হৈ গ'ল। আৰু আপোনালোক সকলোকে চাবুৱাৰ ৰেলৱে ষ্টেচনটো অকণমান দেখাই দিছোঁ, খুব ধুনীয়া, চাফা আৰু দেখিবলৈ ধুনীয়া হয়। ফটো মাৰি দিম তোক লগত, আৰু এয়া ধুনমাইনাক খুৰাৰ লগত একপি ফটো উঠাই দিলোঁ। এতিয়া আমি যাওঁ ধুমাধুম ঘৰলৈ আৰু আপোনালোকক দেখাই থাকিম কি কৰোঁ কি নকৰোঁ, চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। আৰু আহি পেলাই বজাৰতো অকণমান সোমালোঁ, এই চেণ্ডেল এযোৰ ল'ব লগা হৈ আছিলে মাৰ কাৰণে, গতিকে ইয়াতো সেই এযোৰ চেণ্ডেল ল'লোঁ। আৰু ধুনমাইনা কথাকেইটা শুনকচোন আপোনালোকে, আৰু আজি হৈছে তাৰ কেইদিনমান পিছত, আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ শ্বপিং কৰিবলৈ। যিহেতু ফুৰিব যাম বুলি ক'লে শ্বপিং কৰিবই লাগিব, বাহিৰত দি আছে বহুত গৰম, গতিকে এনেকৈয়ে একদম এইখন দুপাত্তা মেৰাই লৈছোঁ। আৰু যদি সম্ভৱ হয় বজাৰৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, নহ'লে একেবাৰে মানে ঘৰত আহি পেলাই আপোনালোকক কি কি বজাৰ কৰিলোঁ সেইটো দেখাম। তেন্তে ব'লক মোৰ লগত যাওঁ বজাৰলৈ, মই যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। তেন্তে ব'লক। ৰাখিবলৈ তোমাক নালাগে এখন ঘৰ, মোৰ বুকুতে ৰাখিম পৰে তো জীৱন ভৰ, তুমি দিবা মৰম সেই মৰমে মোক, ৰাখিব যেন জীয়াই নালাগে ভয়, টোপনি তোমাৰ নাহিলে তোমাক ওচৰ চপাই আনিম খোৱাম তোমাক বুকুতে। হেল্ল' এভৰিওৱান, ঘৰ আহি পালোহি আৰু ধুনমাইনা ফুৰি গ'ল। আৰু ৰ'দত দেখিছে নাই একেবাৰে অৱস্থা বেয়া, আৰু এইবিলাক মই কাণফুলি নিপিন্ধাকৈ গৈছিলোঁ আৰু চেইনো নাই পিন্ধা, যিহেতু বহুত বেছি গৰম পৰিছে, এইবিলাক পিন্ধি থাকিব মন নাযায়। আপোনালোকে দেখিছে দুপাত্তাখন মেৰিয়াই তেনেকৈ গৈছিলোঁ, আৰু ৰ'দত একদম ঘামি জামি অৱস্থা বেয়া। এতিয়া মই ফ্ৰেছ হৈ কাপোৰ কানিখিনি খুলি লওঁ, তাৰপিছত আপোনালোকক কি কি আনিলোঁ আৰু কি কি শ্বপিং অনলাইন কৰিছোঁ কি কি অফলাইন কৰিছোঁ আপোনালোকক সকলোখিনি দেখাম। ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। হেল্ল' এভৰিওৱান, খাই বৈ আজৰি হৈ পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ। যিহেতু মই কি কি শ্বপিং কৰিলোঁ আপোনালোকক দেখাম বুলি কৈ আছিলোঁ, গতিকে ভাবিলোঁ আজৰি হৈ পেলাই আপোনালোকক শ্বপিংখিনি দেখাই লওঁ। আৰু বৰ বিশেষ শ্বপিং তেনেকৈ নাই কৰা, কিছুমান কৰিছোঁ আৰু অনলাইনত মানে চব বাকী গোটেইখিনি মানে কাপোৰ যিখিনি কাপোৰখিনি মই অফলাইনে কৰিছোঁ ফ্লিপকাৰ্টৰ পৰা। আৰু বাকী যিবিলাক ধৰি লওক এতিয়া মোৰ ক্ৰীম আৰু কিবাকিবি তেনেকুৱা নাইকিয়া হৈ আছিলে, ছানগ্লাছ এইখিনি আপোনালোকক দেখাইছোঁ, তেনেকুৱাখিনিহে মই বজাৰৰ পৰা আনিবলৈ গ'লোঁ। আৰু কেইটামান অনলাইন মানে শ্বপিং আহিব লগা আছে, যিহেতু যাবলৈ এতিয়াও টাইম আছে, ভাবিলোঁ ভিডিঅ'টো আগতে বনাই লওঁ, কাৰণ আমি যোৱাৰ আগদিনা কিছুমান বস্তু আহি পাবহি, তেতিয়া ভিডিঅ'টো বনাবলৈ অকণমান প্ৰব্লেম হ'ব। সেইকাৰণে ভাবিলোঁ এতিয়া যিকেইটা বস্তু আহিলে সেইখিনি আপোনালোকক দেখাওঁ বুলি, ফাৰ্ষ্ট টাইম দেখাওঁ। এইটো এটা টি শ্বাৰ্ট, এইটো হৈছে হাজবেণ্ডৰ কাৰণে, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, এইটো হাজবেণ্ডৰ কাৰণে। তাৰপিছতে আকৌ এইটো ছেইম একেবাৰে একে হয় ডাঙৰ বেটাৰ কাৰণে, এয়া চব পিংক কালাৰ, এবাৰ পিংক কালাৰ ফটোশ্বুট কৰিম বুলি ভাবিছোঁ, গতিকে পিংক কালাৰ। আৰু আপোনালোকে পিন্ধিলে দেখিবই এইটো ধুনমাইনাৰ কাৰণে, এয়া এইটো আৰু লগত আছে এইটো পেণ্ট, পিংক কালাৰ শ্বপিং কৰি আছোঁ। আৰু
মোৰ কাৰণে এটা কি কিনিম আপোনালোকক দেখাম। মোৰ কাৰণে ল'লোঁ ইয়া এটা ফ্ৰক, ইয়াত দেখিছে ভি নেকৰ এটা ফ্ৰক এনেকৈ আছে। যিহেতু বহুত বেছি গৰম পৰিছে গতিকে এটা চাওক ফ্ৰকটো এনেকুৱা দুটা লেয়াৰত আছে, দেখাই দিছোঁ আপোনালোকক এনেকৈ। বহুত বেছি গৰম পৰিছে, কুৰ্তি পিন্ধিবৰ কাৰণে অকণমান প্ৰব্লেম হ'ব যিহেতু লেগিংছ বা নহ'লে জিন্স পিন্ধিবলগীয়া হ'ব, গতিকে ফ্ৰকে অৰ্ডাৰ কৰিছোঁ আৰু এটা অৰ্ডাৰ কৰি ৰাখিছোঁ কিন্তু আহি পোৱা নাই। কৈছোঁ আপোনালোকক যে এই যিকেইটা আহিলে সেইকেইটাকে দেখাই দিওঁ। পিংক শ্বপিংখিনি আগতে কৰা হৈছিলে, পিংক কালাৰৰ পিন্ধি মানে এটা ধুনীয়াকৈ ফটোশ্বুট কৰিম বুলি ভাবিছোঁ, গতিকে পিংক কালাৰৰ এইখিনি বস্তুবিলাক আহি পালে সেয়া দেখালোঁ আপোনালোকক। এইটো ধুমমাইনাৰ পিংক, অকণমান অকণ কালাৰটো ইফাল সিফাল হৈছে, একদম চেম চেম হোৱা নাই। এইটো ডাঙৰ বেটা আৰু এইটো ক্ষেত্ৰৰ, এইখিনি পিংক শ্বপিংখিনি আহি পালে আৰু বাকী যিখিনি কৰিছোঁ সেইখিনি আহি পাব নেক্সট দিনা। আপোনালোকে ভিডিঅ'বিলাক চাই থাকিলে দেখা পায়ে থাকিব কি পিন্ধিছোঁ কি নাই পিন্ধা। গতিকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধুনীয়া ধুনীয়া ট্ৰেভেল ব্লগ আপোনালোকলৈ আহি আছে আৰু ক'ত যাম সেইটো আপোনালোকে গম পাব নেক্সট ভিডিঅ'ত। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে এতিয়ালৈকে কৰা নাই, আৰু যিসকলে কৰি ৰাখিছে তেওঁলোকক বহুত বহুত থেংক ইউ। তোমালোকেতো মোৰ ভিডিঅ' পাই থাকিবা চাবা, আৰু শ্বপিংখিনি কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব। আৰু এটা লৈছিলোঁ এয়া টপ, এইটো চাওক টপ কেনেকুৱা লাগিছে জনাব। এইটো আচলতে আমাৰ ভণ্টিৰ কাৰণে লৈছোঁ, ভণ্টিও যাব যিহেতুকে, গতিকে এইটো ভণ্টিৰ কাৰণে লৈছোঁ, মোৰ কাৰণে লোৱা নাই। এইটো ভণ্টিক গিফ্ট দিম বুলি ল'লোঁ। এইটো জিন্সৰ লগত পিন্ধা টপ হয়, কেনেকুৱা লাগিছে আপোনালোকে জনাব। মাল্টি কালাৰ হয়, সকলোবিলাক কালাৰে আছে, এয়া পিছফালে এনেকুৱা ডিজাইন। আৰু এইখিনিয়ে আছিলে শ্বপিং, আৰু অফলাইন কি কি কৰিলোঁ আপোনাক দেখালোঁ। এয়া চিৰাম হেৰি হৈছিলে এটা ল'লোঁ, আৰু এইফালে এটা ক্ৰীম, আৰু আপোনালোকে দেখিলে ছানগ্লাছ, মাস্কটো লাগিবই কাৰণ এতিয়া মাস্কখন মানে ক'ভিড বুলিয়ে নহয় অভ্যাস হৈ গৈছে, মানে ক'ৰবাত গ'লে ধূলি চুলি মানে উৰিলে মানে মাস্কখন লগালেহে ভাল লাগে, গতিকে সেইখিনি শ্বপিং কৰিলোঁ। আৰু বেটাৰ কাৰণে যিহেতু সৰু বেটাক লৈ পেলাই যাম ন, সৰু ল'ৰা ছোৱালী লৈ গ'লে কি হয় জ্বৰ দৰৱ আৰু কেনেবাকৈ যদি কাঁহ হয় কাঁহৰ দৰৱ, পানীটো বদলি হৈ গ'লে কাঁহ হোৱাৰ চান্স থাকে। তাৰপিছতে যদি খোৱা বোৱাটো অকণমান খেলিমেলি হয়, ঘৰুৱা আহাৰটো পোৱা নাযায়, গতিকে তাৰ কাৰণে গেছৰ দৰৱ সেনেকুৱাবিলাক আনিলোঁ, আৰু আমাৰ কাৰণে আনি থোৱা আছে গোটেইখিনিখিনি আনিলোঁ। আৰু আজি পেকিংটো ষ্টাৰ্ট কৰিমেই, অহাকালিলৈ দুটামান বস্তু আহি পাব, সেইখিনি ধুই পেলাই ৰ'দত দি, আৰু আপোনালোকে দেখি থাকিব তেতিয়া পিছৰ কি কি ল'লোঁ মানে কি কি পিন্ধিছোঁ কেনেকৈ মানে ভিডিঅ'সমূহত দেখি থাকিব, কাৰণ সকলোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিমেই। আৰু বেছি দীঘল নকৰি আজি ভিডিঅ'টো মই এই শ্বপিংখিনি দেখাই শেষ কৰোঁ। বহুত ভাগৰ লাগিছে কাৰণ যিহেতু বজাৰৰ পৰা আহিলোঁগৈ, ধুমমাইনাৰ এতিয়া শুই আছে, আৰু ভাবিছোঁ অকণমান ময়ো ৰেষ্ট কৰি লওঁ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ, যিহেতু আপোনালোকক শ্বপিংখিনি দেখাম বুলি কৈছিলোঁ। গতিকে দেখালোঁ, কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাব। ভিডিঅ'টো বেছি দীঘল নকৰোঁ, একেবাৰে সৰু এটা ভিডিঅ' হৈছে এইটো। পুনৰ আপোনালোক সকলোকে লগ পাম নতুন নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। মোৰ আহিবলগীয়া ভিডিঅ'সমূহ চাই থাকিব সকলোৱে, আৰু সকলো সুস্থ হ'বলৈ মানে সুস্থ হ'বল হৈ কিনে থাকক। কথাটো নুসুধিছে মানে উৎপাতত, যিহেতু ফুৰিব যাম বুলি অকণমান এক্সাইটমেণ্ট হৈ আছোঁ। দুবছৰ মূৰত, দুবছৰতো ক'ভিড হ'ল, তাৰপিছত মোৰ বেটাও আছিলে, বেটাও এইটো চান্সতে একদম ডাঙৰ হৈ গ'ল, আৰু ক'ভিডৰ চান্সত সৰু বেটা ডাঙৰ হ'ল, আৰু এতিয়া ফুৰিব যাব ওলাইছোঁ অকণমান দূৰলৈ বুলিয়ে কৈছোঁ আৰু। আৰু ক'ত যাম সেয়া কৈ নিদিওঁ, এনেকৈ থাকক। তেন্তে ভিডিঅ'টো শেষ কৰিছোঁ, পুনৰ লগ পাম, তেতিয়ালৈকে সকলো সুস্থ হৈ থাকক। বাই বাই, লাভ ইউ অল।